অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান তুমিনো কলৈ যাবা চন্দ্রবৰতাহঁতৰ ঘৰলৈহে যাবা পুতেকৰ সদনাম গাই গাই কাণ একেবাৰে ঘোলা কৰি দিব নাম ভৰিছে কাৰণেহে আমাৰতো তাকো নাই মানে বুঢ়া হ'ল বাবে বাহিৰত পঢ়াইছে ঘৰ বনাইছে ৰুম বনাইছে নবনাবনো কিয় ল'ৰাই ডাঙৰ চাকৰি কৰিছে মানে বৰুৱাৰ ভৱিষ্যত সুৰক্ষিত সকলোবোৰ ঘৰলৈকে আহিব আমাৰ আকৌ যিকণ আছে বাহিৰলৈহে যাব বহিবলৈ দিছোঁ শুবলৈ দিছোঁ খাবলৈ দিছোঁ এতিয়া আঙুলি কামুৰিছে সঁচা কথা ক শিলৰ পইচাকেইটা কি কৰিছ কি কৰিছ চুৰ কৰিছ ক চুৰ কৰিছনে কি হলো খং উঠি আছে নেকি এ নকবি আৰু এই চন্দ্ৰধৰ বৰুৱাটো আহি পেলাই একে মূৰটো গৰম কৰি থৈ গ'লহি কি ক'লে পুতেকৰ কথা কৈ থৈ গ'ল চাগে এ মই সেইবোৰ ক'লে বেয়া নাপাওঁ বাপেকে পুতেকৰ গুণ নুশুনালে কোনে শুনাব তাকেতো হ'ল কি এ কথা নাই বতৰা নাই ইয়ালৈ আহিছে আহি পেলাই সুধিছেহি এই নবয়ে আমাৰ ইয়াত পইচা জমা থয় নেকি কি আচৰিত এৰা মইতো প্ৰথমে ধৰিব পৰা নাই পাছতহে গম পাইছোঁ অ ঘৰৰ পৰা চুৰ কৰি আনি মোৰ ইয়াত পইচা জমা থয় বুলি সন্দেহ কৰিছে সঁচাই দেই নিজৰ ঘৰত কোনোবাই কিবা কৰিছে আৰু আহি পেলাই তোক সুধিছেহি এৰাও খং নুঠিব নেকি ই নবলেহে বেয়া লাগে কেতিয়াবা কিবা কাৰণত 5 টকা এটা বাচি গ'লে মই কওঁ বোলে চকলেট এটা খাই থৈ যায় সি তাকো নাখায় লগত লৈ যায় অই সেই ল'ৰাটোক এতিয়া সন্দেহ কৰিছে এৰা মানুহৰ মন আচ্ছা নিলে কিমান টকা কি জানো তুমি ক'লা মই শুনিলোঁ কিন্তু যিটো সত্য সেইটো অসত্য হৈ নাযায় সি কিয় চুৰ কৰিব পাৰোঁ সৰুৰে পৰা এইখন ঘৰত সি নিজৰ ল'ৰাৰ দৰে আছে অঁ ল'ৰাৰ দৰে আছে কিন্তু ল'ৰা নহয় গতিকে চকু মুদি বিশ্বাস কৰিব নোৱাৰি আজিলৈকে এনেকুৱা কিবা কাম কৰিছে নেকি ঘৰখনত এতিয়ালৈকে এটা বস্তু হেৰফেৰ হোৱা নাই তেনে স্থলত মই কেনেকৈ মানিম সি চুৰ কৰিছে বুলি চুৰ কৰা নাই ডকাইতি কৰিছে তাক আপুনি কিয় দেখিব নোৱাৰে মই বুজি নাপাওঁ শুনা মই তাক এনেই দেখিব নোৱাৰা হোৱা নাই তাৰ কাম তাৰ ঢং তাৰ ব্যৱহাৰত মই অতিষ্ঠ হৈ পৰিছোঁ এতিয়া চুৰ কৰিছে থাকিল কিন্তু এতিয়া ঘৰখনৰ কোৰ বস্তু ক'ত কি কৰিছে কোনে জানে তাক কৈ দিবা পইচা ঘূৰাই নিদিলে মই তাক সুদাই নেৰিছো নবদা ঐ নবদা কি চিন্তা কৰি আছা এনে কিবা এটা ভাবি আছো কিবা ভাল দিন আহিছে যেন পাইছো
কিবা এটা ভাবা, এনেকৈ থাকিলে কেনেকৈ হ'ব? এৰা, এনেকৈ থাকিব নোৱাৰি, বিশ্বাসেই ডাঙৰ কথা। এবাৰ যদি বিশ্বাস হেৰাই যায় এইখন ঘৰত মই থাকিবই নোৱাৰিম। কি হ'ল, তুমি ইমান দুখত আছা যে? বুজিছা, দেউতাই পইচা দিছিলে এঠাইত দিবলৈ, দিলোঁ। এতিয়া মালিকে কৈছে পোৱা নাই। দেউতাই সন্দেহ কৰিছে, অৱশ্যে সন্দেহ কৰিবই, কাৰণ পইচাটো মোৰ হাততহে দিছিল, তাত জমা হোৱা নাই যেতিয়া ময়ে খাইছোঁ। তুমি চাকৰি কৰা নহয়, তোমাৰ হাতত পইচা আছে নেকি? মই তোমাক যেনে তেনে ঘূৰাই দিম, মই দেউতাৰ চকুত অবিশ্বাসী হ'ব নোখোজোঁ। আছে, কিন্তু নিদিওঁ। আৰু তুমি যদি পইচা লোৱাই নাই, তুমি ঘূৰাই দিবা কিয়? পইচাখিনি যদি তুমি ঘূৰাই দিয়া, তুমি পইচাখিনি খাইছা বুলিহে প্ৰমাণ হ'ব। এটা কাম কৰা, যাৰ হাতত তুমি পইচাখিনি দিছিলা তাক নধৰাগৈ কিয়? দেৰি, মই মহৰীটোৰ হাতত পইচা দিছিলোঁ, সি বহি কথা লিখিছিলোঁ নহয়, সেইটো কথাকে মোৰ মনলৈ অহা নাই নহয়। মই এতিয়াই যাওঁ। ব'লা, মই যাওঁ তোমাৰ লগত। ব'লা, মই চাইকেলখন লৈ লৈছোঁ। ব'লা। হেৰা, তোমাৰ চুৰলৈকে ফোন কৰি আছো, পিছে ফোনটোহে লগাব পৰা নাই। ইফালে অহাটো বাহি কি কৰিলে, কিহত আহিব, ক'ত নামিব, অন্ততঃ খবৰটো পালে ভাল দিয়াচোন। গাড়ী এখনকে পঠাই দিব পাৰিলোহেঁতেন। নবক দেখিছিল নেকি? নাই দেখা, আছে ক'ৰবাত। এই মালিকৰ মহৰীয়ে কিবা বুলি একাউণ্টটো খেলি মেলি কৰিছে, কাৰোবাৰ নামৰ পইচা কাৰোবাৰ নামত জমা কৰিছে। মোক ফোন কৰিহে ক'লে, ইয়োতো কম মূৰ্খ নহয়। আৰে ভাই, পইচা দিছ, ৰচিদখন লৈ আহ, মোৰটোত নাই যি নাই, একোৱেই নাই। মানুহৰ ওপৰত বিশ্বাসটো ইমান সোনকালে এৰি দিব নালাগে। হেৰা, মালিকে ফোন কৰিছে, বিশ্বাস নকৰিম কেনেকৈ? নব নহয় যদি চু হ'লহেঁতেন তেতিয়া। হেৰা, কি কৈছা? নিজৰ ল'ৰাৰ লগত নবক ৰিজনী নকৰিবা। সি চন্দ্ৰধৰ বৰুৱাৰ একমাত্ৰ ল'ৰা। ল'ৰা নহয়, মানিক। নব, ইয়াতে এনেকৈ বহি কি কৰিছ? নাই, এনে ভাল লাগিছে, বহুত দিন আন্ধাৰ চোৱা নাই। মোৰ মনত আছে, সন্ধিয়া হ'লেই আমাৰ গাঁওখনলৈ আন্ধাৰ নামি আহিছিল, দেউতা আৰু আপোনাৰ হাতত ধৰি পোহৰলৈ আহিছিলোঁ। মা, মই বাৰু পোহৰত থকা মানুহ নহয় নেকি? দেউতাৰ কথাত নধৰিবি অ, দেউতাৰে তোক আজিহে তেনেকুৱা ব্যৱহাৰ কৰিছেনে? আগে পিছেওতো কৰে, দেউতাৰক বেয়া নেপাবি। নাই নাই, দেউতাক কিয় বেয়া পাম? দেউতাক বেয়া পালে মোক পাপে চুব। মোৰ নিচিনা ল'ৰা এটাক যে দেউতা বুলি মাতিবলৈ দিছে, সেয়াই বহুত। অ, এই চোলাটো বাতৰি আৰু লোহা বেচা পইচাৰ আধা মোক দিছিল, তাৰ পইচাই অনা, 50 টকা দোকানত দিবলৈকে আছে। দেউতাক কৈ দিবচোন, নহ'লে মোক এইটো সন্দেহে কৰিব। নকৰে অ, মই জানো নহয়। আহ, ভিতৰলৈ আহ, মোৰ মূৰটো বৰকৈ বিষাইছে অ, তই মালিচ কৰি দিব লাগিব। আহ, ব'ল।
খুড়া আসলে মই আহিছিল মানে রুমটো সাবলৈ নহয় মানে মাছ আহিছিল বুলে লব পারিলে হেতেন লোকেল মাছ নোখোৱা বহুদিনে হল ইহু বৰ আশা কৰিছিল আজি তিনি চারি দিনে হল না যায় তেতিয়া হলে আপোনাৰ মোবাইলৰ একো হোৱা নাই আপোনাৰ লৰাৰ মোবাইলৰহে নেটৱৰ্ক নাইকিয়া হৈছে দহা মানুহ আহিলে দেখোন কেইবাদিনো ক'লো বোলে ল'ৰাৰ ৰুমটো গৈ চাই আহিবিগৈ নাই তহঁতৰ সময়েই নাই এ সকলোৰে মুখত শুনিয়ে আছো নহয় বৰ ধুনীয়া হৈছে বোলে নাচালেও অনুমান কৰিব পাৰিছোৱে আৰু বুজিছ ডাঙৰ চাকৰি আৰু ডাঙৰ চাকৰি মানেই ডাঙৰ মন আৰু ডাঙৰ মন হোৱা গুণটো সি মোৰ পৰা পোৱা তাৰ স্বভাৱ চৰিত্ৰ মন মগজু সকলোবোৰ মোৰ পৰা পাইছে হয় হয় কিয়নো নহ'ব খুৰা আচলতে মই আহিছিলোঁ মানে ৰুমটো চাবলৈ নহয় মানে ৰুমটো আছে যেতিয়া চাই থাকিম নহয় দোকানখন এৰি থৈ আহিছোঁ নহয় এতিয়া অৱনকেইটাত থৈ আহিছোঁ পিছে কিয় বা আহিলি লোকেল মাছৰ কথা কৈছিল যে এই মাছ এটা আহি পেলাই ঘৰৰ মুখতে ওলালহি বোলো আপোনাৰ ঘৰখন দেখুৱাই দিম কিন্তু মই আমাৰ ই আহিলে পঠিয়াই দিবলৈ কৈছিলোঁ তাকে গমেই নাপালোঁ নহয় দোকানৰ মুখতে ওলালহি মই বোলো আপোনালোকৰ ঘৰখন দেখুৱাই থৈ আহোঁগে নাই নাই এতিয়া নালাগে লোকেল মাছ খোৱা মানুহ নাই নহয় আৰু সি আহিলে মই খবৰ দিম হ'ব তেনেহ'লে এই ফুকনদায়ে লয় নেকি মই আধা কেজিমান ল'লোঁ আহোঁ তেনেহ'লে খুৰা ল'ৰা আহিলে লোকেল মাছ নাপামেই যেনিবা কেজিয়ে প্ৰতি 2000 টকা হলেও তাক মই লোকেল মাছেই খুৱাম অমা বেপাৰীটো অনা মাছকেইটা একেবাৰে কান দুখন লুৰিয়ে আছিল আমাৰ পদূলিতে আছেহি নে দুলালৰ লগত উভতি গুচি গ'লগৈ খাবলৈ কিন্তু বেলেগ সোৱাদ হ'ল যে ব্ৰহ্মপুত্ৰৰ পিঠিয়া মাছ বোলে হেৰা আজি ৰুমটো মুচা নাই মানুহ নুসুমোৱা ৰুমটো বাৰু সদায় কিয় মুচিব লাগে সদায় মুচিবা ল'ৰাৰ কথাটো আহি পোৱাৰ পিছতে কৈ আহিলো বুলি গতিকে নহাৰ আগতেই চিকচিকাই থাকিব লাগিব মাছ আহিছিল বোলে ল'ব পাৰিলেহেঁতেন লোকেল মাছ নোখোৱা বহুদিনে হ'ল ইহু বৰ আশা কৰিছিল হেৰা ল'ম নহয় মই কৈ থৈছোৱেই ডেইলি লাগিব বুলি কৈছোঁ আনকি মুৰ্গী বেপাৰী কচাইকো কৈ থৈছোঁ দেউতা মাছকেইটা কিন্তু জীয়া আছিল জীয়া মাছ খাওঁ হেৰৌ জীয়া মাছ খাবলৈ জীৱনত কিবা ভাল কাম কৰিলি নে আচলতে তই চালানী মাছ খোৱাৰো যোগ্য নহয় মানে এতিয়া লোকেল মাছ খাবলৈ আপোনাৰ সেই অফিচাৰ ল'ৰা অহালৈ ৰৈ থাকিব লাগিব আহিবই নহয় ধৈৰ্য অকণ ধৰাচোন আৰু ল'ৰাটোক এৰি মাছ খাবলৈ ভাল লাগিব জানো তুমিও যে আচৰিত মানুহে বৰুৱা দেখোন ফালে যায় এইকেইদিন মোবাইলটোৱে বৰ ডিষ্টাৰ্ব দিছেহে ফোন কৰিলেও নাযায়হে নাযায় পিটিককৈ গৈ ৰৈ দিয়ে আমাৰবোৰ ঠিকেই আছে আপোনাৰটোহে বেয়া হৈছে নেকি এয়া ঠিকেই আছে বাকীবোৰলৈ যায় নহয় আমাৰ ইয়ালৈহে নাযায় মাৰি থাকিলেও নাযায় আজি তিনি চাৰিদিনেই হ'ল নাযায় তেতিয়াহ'লে আপোনাৰ মোবাইলৰ একো হোৱা নাই আপোনাৰ ল'ৰাৰ মোবাইলৰহে নেটৱৰ্ক নাইকিয়া হৈছে কেতিয়াবা হয়ে আৰু হেৰি নহয় মাছ কিনিলেনে আপোনাৰ ঘৰলৈ গৈছিল নহয় ল'ৰা আহিলে ল'ম সি আকৌ লোকেল মাছৰ বাহিৰে অইন মাছ নাখায় নহয় কৈ থৈছোঁ আহিলে সদায় দিব আমাৰ এই ল'লে তাইক বোলো ইমান খৰচ কৰিব নালাগে যিকেইটা দৰমহা পাৱ সাজচোন কামত আহিব নাই তাই ল'লে খাই বেছ ভাল লাগে ছোৱালীৰ জহতে খাইছোঁ দে নহ'লে ইমান খৰচ কৰি মই খোৱাত নাই আপুনি যাব মই হেমন্তৰ ঘৰ পাওঁ
লৰাৰ নিচিনা লৰা থকা হলে ফুকনৰ প্ৰকোপত কোনো মাছে কিনিব নোৱাৰিলহেঁতেন। চে মোগালটোৱে দেখুৱাই আহোঁ। ইমান ডাঙৰ কথা এটা কৈ গ'ল। ইমান ডাঙৰ অফিচাৰৰ মোবাইলত নেটৱৰ্ক নাথাকিব, হ'বই নোৱাৰে। কথা ক'বলৈ আহিছে পৈথানী, মোক এৰি থৈ নাযাবি দে, মই মৰালৈকে কাষত থাকিবি। হে, কি কথাবোৰ কৈছে? চাবচোন, ভাইটিৰ ল'ৰা ছোৱালীয়ে আমাৰ ঘৰ ভৰি পৰিব, আকৌ আগৰ নিচিনা হৈ যাব। হেৰা, তোৰ কথাবোৰেই সঁচা হওক। নহয় মানে তই আহিবি বুলি মাৰই বৰ আশা কৰি আছিলোঁ। জানই নহয়, মাইকী মানুহে পুৰুষ মানুহৰ কামবোৰ বুজি নাপায়। বাৰু বাৰু, তই কেতিয়াকৈ আহিম বুলি ভাবিছ? কলৈ গৈছিলি? বাহিৰতে আছিলোঁ, দেউতাকলৈ গ'লোঁ। জানো কলৈ গৈছে? মহন্তহঁতৰ ঘৰলৈকে ওলাই গৈছে নেকি? ঘৰত থাকিনো কি কৰিব? একেদিন ৰুমটোৰ লগতে লাগি আছে। ৰুমৰ কামো শেষ হ'ল যেতিয়া। ক'তনো ৰুমৰ কাম হৈছে? ডাঙৰ চেপেটা টিভি এটা ল'বলৈ আছে। কিয়, টিভি এটাচোন আছেই। তথাপিও লাগিব, কি ইংৰাজীহে চাব? আমি চাই চাই ভাল পোৱা অসমীয়া চিৰিয়েলকেইখন নাচাই নহয়। দেউতাৰৰ নিচিনাকৈ তোৰ দেখিছোঁ চু অহালৈ বৰ হেঁপাহ, নহয় জানো? কিয় নহ'ব, কিমান দিন যে তাক দেখা নাই। অ'মা, আকৌ কৈছোঁ, সি আহিলে কিন্তু আপুনি চু বুলি নামাতিব, লাজ পাব। একো নহয়, মাকে মাতিলে একো নহয়। অ'মা, আপুনি এবাৰ তাক ফোন কৰি সুধিবচোন, সি কেতিয়া আহিব। মই ফোন কৰিলে সি কথা পাতিব জানো? কিমান বছৰ হ'ল তাৰ লগত কথা পতাই নাই। সি মোক নিবিচাৰিলে মই কিয় বিচাৰিম? নিবিচাৰোঁ। তই খালি মোক এৰি থৈ নাযাবি দে, মই মৰালৈকে কাষত থাকিবি। হে, কি কথাবোৰ কৈছে? চাবচোন, ভাইটিৰ ল'ৰা ছোৱালীয়ে আমাৰ ঘৰ ভৰি পৰিব, আকৌ আগৰ নিচিনা হৈ যাব। হেৰা, তোৰ কথাবোৰেই সঁচা হওক, অৱশ্যে মই আশা কৰা নাই। হেল্ল' হেল্ল' অঁ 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 ক ক অঁ এতিয়া শুনিছোঁ। হে, এইকেইদিন তোক ইমান ট্ৰাই কৰি আছোঁ, পোৱাই নাই। হে, তোৰ নেটৱৰ্কৰ প্ৰব্লেম? তোৰেই যদি নেটৱৰ্কৰ প্ৰব্লেম হয়, বাকীবোৰৰ অৱস্থা কি হ'ব? তাৰ মানে তই নাহ নেকি? নহয় মানে তই আহিবি বুলি মাৰই বৰ আশা কৰি আছিলোঁ। জানই নহয়, মাইকী মানুহে পুৰুষ মানুহৰ কামবোৰ বুজি নাপায়। বাৰু বাৰু, তই কেতিয়াকৈ আহিম বুলি ভাবিছ? অঁতো ঠিকেইতো, তই চাকৰি জইন কৰিছহে। হেৰৌ, তোৰ ৰুমটো বৰ ধুনীয়াকৈ বনাইছোঁ, বুজিছ? তই আহিলে দেখিবি নহয়। কি কৈছ, গাড়ী ল'ব খুজিছ? বা ভাল ভাল, ল ল, ভাল চাই এখন ল। আমাৰ ইয়াৰে প্ৰত্যেক ঘৰ মানুহৰে গাড়ী আছে বুলিব পাৰি দেচোন। অঁ, হে, তোৰ ৰুমটোতো খৰচ হ'ল দেচোন। হ'ব, তই ইমান হতাশ নহবিচোন, কিবা এটাতো কৰিব লাগিব। পিছে তহঁতৰ কোম্পানীয়ে নিদিয়ে নেকি? অঁ, নিজৰ বুলিবলৈ লাগে দেচোন, চাওঁ দেচোন।
মাথো তই এবাৰ মাজতে আহি যাবি। ওচৰৰ মানুহখিনিও তোক চাবৰ কাৰণে বৰ হেঁপাহ কৰি আছে। অঁ ঠিক আছে ঠিক আছে। এটা কাম কৰচোন নহ'লে, এ মাৰৰ লগতে এবাৰ কথা। হেল্ল' হেল্ল' কাটিয়েই দিলে নেকি?